वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् तन्नो विष्णु प्रचोदयात्। ভাই দাদা ভাই ভাই বিজয় দাদা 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 ভাই বিজয় দাদা কোৱা দাদা কিবা হেতু দেখুৱাইছে তব বিখাদিত মন ভাই বিজয় দাদা পৰা নাই বুজিব একোকে কি দাদা হেৰে ভাৱ জাগিছে মনত শেষ হ'ব যেন আমাৰ দুয়োৰে সুখৰ জীৱন দাদা পৰিহৰি বৈকুণ্ঠ নিবাস ভঞ্জিব লাগিব যেন আমি দুয়ো ভাতৃয়ে যান্ত্ৰণা অশেষ দাদা কোনোবাই কয় যেন মোক মহাভাই সুদূৰৰ পৰা জয় বিজয় দাদা শেষ হ'ব অতি শীঘ্ৰে তহঁতৰ সুখৰ জীৱন নাই শেষ হ'ব অতি শীঘ্ৰে তহঁতৰ সুখৰ জীৱন নাজানো ভাই কিয় আজি মন মোৰ অতিকে দাদা দাদা বৈকুণ্ঠৰ পাৰিষদ আমি দুই ভাই জয় বিজয় যিজনৰ শৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ আদি সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ দাদা তেনেহেন দেৱতাৰ শৰণ বন্দনা আমি দুয়ো ভাতৃ নিতে নিতে পাৰিছো কৰিব কোৱাচোন বাৰু দাদা কি ভাই আছে জানো আমাৰ নিচিনা ভাগ্যৱান কোনোবাই বিশ্ব ব্ৰহ্মাণ্ড ভাগ্যৱান সঁচা ভাই দাদা নাই নাই আমাৰ নিচিনা ভাগ্যৱান কোনোজনে বিশ্ব ব্ৰহ্মাণ্ড তথাপিও কিন্তু ভাই দাদা মিছাতে তুমি নহবাচোন চঞ্চল দেৱতাৰ আশীৰ্বাদ দাদা দেৱতাৰ আশীৰ্বাদ ক্ষীৰে পাতি লৈ লভিছোহি আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময়ৰ শৰণ ছায়া এনে স্থলত বাৰু দাদা ভাই অভাৱতে কিয় তুমি চিন্তান্বিত হৈ নিজৰে অমংগলৰ কৰিছা কামনা দাদা প্ৰভু দাদা শুনা দাদা সমস্যৰে কোনোবাই সুমধুৰ হৰি নাম গাই এইফালেকে আহিব লাগিছে ভাতৃ বিজয় দাদা সেই যেই কি নহওক লাগে নোৱাৰে লভিব এবে হৰি দৰ্শন অনন্ত তন্নাম বিশ্বামত নোৱাৰো কদাবি আমি জন্মাব ব্যাঘাত হরি
কোন তোমালোক কাৰ অনুমতিৰে প্ৰৱেশ কৰিলা এই বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিজন শ্ৰী হৰি গুণানুকীৰ্তন কৰি ফুৰামে বিশ্বব্ৰহ্মাণ্ড বাহ দেখিয়াই পাৰিছো চিনিব গদাধাৰী দুয়োজন দ্বাৰ ৰক্ষিক বৈকুণ্ঠপুৰী সেইবাবে এতিয়া পথ যাওঁ আমি বিষ্ণুৰালৈ অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব নোৱাৰি ইমান সহজে তাৰোপৰি এনেদৰে উলংগ বেশেৰে নোৱাৰা কদাপিও যাব প্ৰভুৰ সমীপে ইমান অপমান কোন হেৰো দাম্ভিক দুৱাৰী বৈষ্ণৱক অপমান কৰি আপোনাৰ নাক কিয় মাতিছে আপুনি বৈষ্ণৱ দাদা বৈষ্ণৱ গুণাহেৰা চাৰি সিদ্ধ ব্ৰহ্মাৰ্থ নয় এনেদৰে বিবস্ত বেশেৰে অহা নাই কাহানি ভকত বৈষ্ণৱ বালকৰ খেলা ঘৰ নহয় এইটো বিষ্ণুৰ নিবাস সেইটো এতিয়াও সন্মানে জনাও বালক অবিলম্বে স্থান অতিকৈ অসহ্য বয়সতে বালক যদিও অতিকে দুৰন্তৰে বৰবদল হেৰৌ উলংগ বালক যা এতিয়াই এই স্থান কৰ পৰিত্যাগ অসহ্য আৰু সহ্য নহয় ইমান অপমান হয় কোন হেৰৌ উলংগ বালক এতিয়াই এই স্থান কৰ পৰিত্যাগ হয় দাদা যা হেৰৌ উলংগ বালক এতিয়াই এই স্থান কৰ পৰিত্যাগ যা হৰিৰ চৰণ চিন্তি আহিছিলো আমি চাৰি ভাতৃ মিলি কিন্তু অহংকাৰ মত হয় হেৰুৱাই হিতাহি জ্ঞান অপমান কৰিলে দুৰ্গুণ বৈকুণ্ঠৰ পুতকি নহয় তহত জানি বিনাই দিছো অভিশাপ আমি লম্বে জন্মগ্ৰহণ কৰিবি অসুৰ দুলাল ভগৱান চৰণে ৰাখিবি দুখ কাটি কীর্তন ব্রহ্মখান্তি আমার নকরা কমলে নির্মূল না জানি নিশ্চিন্তি আমি করিল গৌর অপরাধ তার বাবে ক্ষমা করাছেন কীর্তন আমার তার বাবে ক্ষমা করা আমার বঞ্চিম যন্ত্ৰণা আমি নিজে কৰ্মৰ ফলে তাৰ বাবে নকৰো আক্ষেপ কিন্তু প্ৰভুৰ সেৱাৰ পৰা নকৰা বঞ্চিত ঈশ্বৰ বিষ্ণু যেন থাকে সদামতি এই ভিক্ষা
মাগিছো দুনাই কীৰ্তগণ এই ভিক্ষা মাগিছো দুনাই চোৱা দেৱী চাৰিসিদ্ধ পৰম বৈষ্ণৱ ৰৈ আছে আমাৰ প্ৰতীক্ষাত ব'লা প্ৰভু দুয়ো আমি সভক্তিৰে জনাও প্ৰণিপাত ব'লা প্ৰিয়ে প্রভু তোমার অনন্ত নাম শ্রবণ কীর্তন একমাত্র লক্ষ্য জীবন হে প্রভু দয়া করে স্থান দিয়া রাতুল চরণ উঠা সিদ্ধগণ দুষ্ট আমি তোমাক খবৰ ভক্তি কীৰ্তনত তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালি বিস্তৰ দুয়ো ভিতৰ দুখৰ বাবে আজি আমি নিজেই জগৰীয়া হৈ তোমালোকৰ সমীপে ক্ষমা ভিক্ষা বিচাৰি আহিছো বিহিলা উচিত দণ্ড অপৰাধী দুই দুৱৰী তাৰ বাবে মই নকৰো আক্ষেপ ভক্ত দ্ৰোহী যদি হয় কোনোজন সিজনাৰ ক্ষমা নাই জানিবা নিশ্চয় উত্থান হলে দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় বিজয় অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ দুখ আমি কৰিছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ শিৰ পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ নকৰা আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প সুন্দৰ হেতু অভিশাপ দিয়ালো মই কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে পুনৰ আহিব দুয়ো বৈকুণ্ঠ ধামলৈ গতিকে সিদ্ধগণ নকৰিবা তোমালোকে মনত সংশয় যত আছে দেৱ অধৈৰ্য নৰ নাৰী এই বিশ্ব ব্ৰহ্মাণ্ডৰ সকলো অধিকাৰী তুমি তোমাৰ অপায় মায়া বুজিব শক্তি নাই প্ৰভু দিয়া প্ৰভুৰ আশীৰ্বাদ তোমাৰ পাৱতে থাকে যোৱা সিদ্ধগণ মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ
পাৰিষদ জয় আৰু বিজয় নকৰিবা মনত সংশয় জন্মলোভী অসুৰ বংশত ত্ৰিভুৱন কৰিবা শাসন কিন্তু বৈৰী ভাৱে চিন্তা কৰি আমাক মুক্তি লাভ কৰিবা সহজে বৈৰী ভাৱে চিন্তা কৰি লভিম মুকুতি আমি তজু প্ৰসাদত হে প্ৰভু বুজা নাই মহিমা তোমাৰ ভাঙি পাতি কোৱা দয়া কৰি কি মতে তৰিম আমি দুচুকৰ মায়া সোণাহেৰা ভক্ত দুইজন ব্ৰহ্ম সাপ কদাপিতো মই নকৰো লংঘন আছে তাত আমাৰ প্ৰয়োজন এবাৰ কৰি জন্ম লোভী তিনিবাৰ দেৱদ্ৰোহী বিশ্বদ্ৰোহী আৰু ভক্তদ্ৰোহী হৈ যেতিয়াই শত্ৰুৰূপে চিন্তা কৰি আমাক বৈষ্ণৱৰ দ্ৰোহ আচাৰিবা তেতিয়াই দেখা দিম তোমালোক দুয়োৰে সন্মুখত প্ৰতিদ্বন্দ্বী ৰূপে তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ কুবেৰ বৰুণ তুমি যম পুৰন্দৰ তুমি চন্দ্ৰ তুমি সূৰ্য তুমি দিন ৰাতি অনাথৰ নাথ তুমি অগতি অগতি জয় দুইজন বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰসত প্ৰথমতেই জন্ম লবা দিতিৰ গৰ্ভে কাশ্যপৰ ঔৰসত প্ৰথমতেই জন্ম লবা দিতিৰ গৰ্ভত কাশ্যপৰ ঔৰসত প্ৰথমতেই জন্ম লবা দিতিৰ গৰ্ভত Bye.